মই স্বাগতম জনাইছোঁ তোমালোকৰ লগত। ইতিমধ্যে আলোচনা কৰিছিলোঁ এচিড এচিডৰ ধৰ্মৰ ব্যৱহাৰ সম্পৰ্কত আমি আলোচনা কৰিছিলোঁ। তোমালোকৰ পাঠটো সেই প্ৰথম পাঠটো আৰম্ভণিতে তোমালোকক মই কৈছিলোঁ কিছুমান খোৱা খাদ্য বা সামগ্ৰী সিহঁতৰ স্বাদ ভিন্নতা হোৱাৰ কিছুমান কাৰণ আছে, কিহঁতৰ ৰাসায়নিক সংযুক্তি বা আভ্যন্তৰীণ কলিকাৰ গঠন। সেই অনুযায়ী এচিডবিলাকৰ স্বাদ কেনেকুৱা আছে, টেঙা আছিলে, আৰু ভৌতিক ধৰ্মবিলাক বা ৰাসায়নিক ধৰ্মবিলাকৰ পৰ্যায়ক্ৰমে আলোচনা কৰিছিলোঁ। এতিয়া তাৰ লগতে তোমালোকৰ লগত মই আলোচনা কৰিছিলোঁ কিছুমান বস্তু যেনে তিতা কেৰেলা বা নিম বা চাবোন চুই চালে আমি পিছল পিছল পাওঁ, বা কেৰেলা কিয় তিতা পাওঁ, নিম কিয় তিতা, কুইনাইন কিয় তিতা, সেই বিষয়ে যদি আমি আলোচনা কৰিবলৈ যাওঁ, আমি বুজিবলগীয়া কথাখিনি আমি ক'ত পাম, তেতিয়াহ'লে এই পাঠটোৰ দ্বিতীয় খণ্ড, এই পাঠটোৰ দ্বিতীয় খণ্ড হ'ব কি হ'ল এচিড খাৰক আৰু লৱণৰ দ্বিতীয় খণ্ডটোত, য'ত আমি আলোচনা কৰিম খাৰক, ইয়াৰ ধৰ্ম আৰু ব্যৱহাৰ সম্পৰ্কত। আজি আমি এতিয়া এই পাঠটোৰ বিষয়বস্তুলৈ আমি আগবঢ়োঁ। কৰিবলৈ খাৰক নেকি আমি জানিব লাগিব, প্ৰথম কি জানিব লাগিব খাৰকনো কি। যিবোৰ পদাৰ্থই জলীয় দ্ৰৱত কিয় হাইড্ৰক্সাইডাইড মুক্ত কৰে তেনে পদাৰ্থক কি বুলি কয় খাৰক বুলি কয়। আমি পাইছিলোঁ এচিড কাক কোৱা হয়, যিবিলাক পদাৰ্থই তোমাৰ তাৰ জলীয় দ্ৰৱত হাইড্ৰজেন আয়নটো মুক্ত কৰে তাক কি বুলি কোৱা হয়, তেতিয়াহ'লে এচিড বুলি কৈছিলোঁ, হয়নে? এতিয়া বিয়া কি হ'ব, যিবোৰ পদাৰ্থই তাৰ জলীয় দ্ৰৱত আয়নিত হয় বুলি কি মুক্ত কৰিব, হাইড্ৰক্সাইড আয়ন মুক্ত কৰিব, তেনে পদাৰ্থক কি বুলি কোৱা হয়, তেতিয়াহ'লে খাৰক বুলি কোৱা হয়। এতিয়া তোমাৰ কিছুমান আমি খাৰকৰ সাধাৰণ নাম আৰু ৰাসায়নিক নাম আৰু ৰাসায়নিক সংকেত তোমালোকৰ সুবিধাৰ কাৰণে মই গৈছিলোঁ লক্ষ্য কৰিবা। প্ৰথম আমি যেনেকৈ খাৰ আমি কষ্টিক চ'দা বুলি কয়, এটা সাধাৰণ নামটো হ'ল কষ্টিক চ'দা। ইয়াৰ ৰাসায়নিক নামটো কি হয় ছডিয়াম হাইড্ৰক্সাইড, ঠিক আছে? ইয়াৰ সংকেতটো কি হ'ব এন এ অ' এইচ, ঠিক আছে? আৰু আন এপ্ৰকাৰ তোমাৰ খাৰকৰ নাম হ'ল তোমাৰ কষ্টিক পটাচ, তাৰ কি হ'ল ৰাসায়নিক নামটো কি হ'ব পটেচিয়াম হাইড্ৰক্সাইড কে অ' এইচ। তাৰ আন এপ্ৰকাৰ আমি চূণ বুলি তোমাৰ পাই থকা চূণ পানী বা ইথিল চূণ বুলি কোৱা হয়, ইংলিছত কোৱা হয় লাইম ৱাটাৰ। ইয়াৰ কি হ'ল তোমাৰ ৰাসায়নিক নামটো কেলছিয়াম হাইড্ৰক্সাইড, বুজিছানে? কি হ'ল ৰাসায়নিক নামটো কি হ'ল কেলছিয়াম হাইড্ৰক্সাইড, আৰু ৰাসায়নিক সংকেত কি হ'ব চি এ অ' এইচ টু, ঠিক আছে? এইবিলাক মই তোমালোকৰ কেনেকৈ সংকেত লিখে তোমালোকৰ যিটো আমাৰ বিজ্ঞানৰ প্ৰথম পাঠটো আছিলে ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণৰ এটা খণ্ড তোমালোক মই আলোচনা কৰিছিলোঁ, তোমালোকে নিশ্চয় সংকেতবিলাক লিখিব পাৰিছা, ঠিক আছে? তাৰপৰা আৰু এক প্ৰকাৰ তোমাৰ হ'ল মেগনেছিয়াম দুগ্ধ। আমাৰ যদি এচিডিটি হয় পলিক্ৰল, পলিক্ৰল বগা আমাৰ গাখীৰৰ নিচিনা কি কয় মানে দৰৱ আছে মানে ঔষধ, যেতিয়া আমাৰ পেটত এচিডিটি হয় খাওঁ তাক মেগনেছিয়াম দুগ্ধ বুলি কোৱা হয়, তাৰ ৰাসায়নিক নামটো কি হ'ব মেগনেছিয়াম হাইড্ৰক্সাইড, বুজি পাইছানে? আৰু সংকেতটো কি হ'ব এম জি অ' এইচ টু, ঠিক আছে? এইখিনি আমাৰ কিছুমান খাৰকৰ নাম আৰু উদাহৰণৰ ৰাসায়নিক সংকেত তোমালোকৰ সুবিধাৰ কাৰণে মই লৈছোঁ। নেক্সট এতিয়া কওঁ আমি নেক্সট আমি আলোচনা কৰিবলগীয়া পাঠটোৰ বিষয়টো হ'ল খাৰকৰ প্ৰকাৰ। যেনেকৈ আমি এচিডৰ প্ৰকাৰ পাইছিলোঁ ঠিক সেইদৰে আমি খাৰকৰ কিছুমান প্ৰকাৰ পাম। এতিয়া পানীত খাৰকৰ আয়নিত হোৱাৰ মানে গম পাওঁ যে খাৰকত কি থাকে, খাৰকবিলাকে পানীত আয়নিত হ'লে হাইড্ৰক্সাইড আয়ন মুক্ত কৰে। এতিয়া খাৰকবিলাকে পানীত কেনেধৰণে আয়নিত হয় বা কম পৰিমাণে আয়নিত হয় বা সম্পূৰ্ণভাৱে আয়নিত হ'ব অৰ্ধ পৰিমাণে আয়নিত হয়, সেই অনুযায়ী কিয় খাৰকক দুটা ভাগত বিভক্ত কৰা হৈছে, বুজি পাইছানে? প্ৰথম প্ৰকাৰ হ'ল খাৰক তীব্ৰ খাৰক ষ্ট্ৰং বেচিছ, পানীত সম্পূৰ্ণভাৱে আয়নিত হোৱা খাৰকক কি বুলি কোৱা হয় তেতিয়াহ'লে তীব্ৰ খাৰক বুলি কোৱা হয়, বুজি পাইছানে? উদাহৰণস্বৰূপে তুমি আছো ছডিয়াম হাইড্ৰক্সাইড, যিটো একুৱা চলিব লাগিব দ্ৰৱ, ই কি হ'ব সম্পূৰ্ণভাৱে আয়নিত হয় ছডিয়াম আয়নৰ হাইড্ৰক্সাইড লৈ মুক্ত, ঠিক আছে? এইটো এটা তীব্ৰ খাৰক। একেদৰে পটেচিয়াম হাইড্ৰক্সাইড, পটেচিয়াম হাইড্ৰক্সাইড কি হ'ব জলীয় দ্ৰৱ কি হ'ব তেতিয়াহ'লে পটেচিয়াম আয়ন কে প্লাছ আয়ন আৰু অ' এইচ মাইনাছ আয়ন লৈ কি হ'ব পৰিৱৰ্তিত হ'ব, ঠিক আছে? নেক্সট প্ৰকাৰটো হ'ল তোমাৰ হ'ল মৃদু খাৰক বা উইক বেচেছ বুলি কোৱা হয়। পানীত সম্পূৰ্ণভাৱে আয়নিত নহয় খাৰকক কি বুলি কোৱা হয় তেতিয়াহ'লে উইক বেছ বা মৃদু খাৰক বুলি কোৱা হয়। উদাহৰণস্বৰূপে তোমাৰ হ'ল মেগনেছিয়াম হাইড্ৰক্সাইড, আমি যদি মেগনেছিয়াম দুগ্ধ বুলি কৈছিলোঁ, হয় নহয়? তাৰ জৰিয়তে কি হ'ল তোমালোকে চোৱা, আগত আমি দেখিছিলোঁ একমুখী এডাল তাঁৰ চিন্তিছিলোঁ, এইটো উভয়মুখী তাঁৰ চিন্তি দুই মুখী দিয়া আছিলে, বুজিছানে? তোমালোকে মই আকৌ পাঠটো তোমালোকে বিষয়টো আলোচনা কৰিছিলোঁ, হয় নহয়? অৰ্থাৎ ই একোৱা আচমনে জলীয় দ্ৰৱ কিয় মেগনেছিয়াম টু প্লাছ আয়ন আৰু টু হাইড্ৰক্সাইড দুটা হাইড্ৰক্সাইড আয়ন মুক্ত কৰিব, আৰু এই দুটা লগে পুনৰ মেগনেছিয়াম হাইড্ৰক্সাইড হ'ব, দুই উভয়মুখী বিক্ৰিয়া উন্নত দিব দুইফালে, দেই? আৰু একেদৰে কেলছিয়াম হাইড্ৰক্সাইডটো কি হ'ব তোমাৰ কেলছিয়াম আয়ন আৰু কি হ'ব হাইড্ৰক্সাইড আয়ন, একেদৰে এমনিয়াম হাইড্ৰক্সাইড এমনিয়াম আয়ন আৰু কি হ'ল হাইড্ৰক্সাইড আয়ন, অৰ্থাৎ এইবিলাক মেগনেছিয়াম হাইড্ৰক্সাইড কেলছিয়াম হাইড্ৰক্সাইড এমনিয়াম হাইড্ৰক্সাইড এইবিলাক কি হ'ল কি হ'ল মৃদু খাৰক। নেক্সট, ঠিক আছে? এতিয়া কথাটো হ'ল কি, ইয়াত এতিয়া তোমালোকে গম পালা খাৰক তীব্ৰ খাৰক, তীব্ৰ খাৰকক কি বুলি কোৱা হয় এলকালি বুলি কোৱা হয়, বুজি পাইছা? তীব্ৰ খাৰক কি বুলি কোৱা হয় এলকালি বুলি কোৱা হয়, বুজি পাইছা নাই? আৰু সেইখিনি মৃদু খাৰক, মানে সকলো এলকালি বা তীব্ৰ খাৰকে খাৰক, কিন্তু সকলো খাৰকে এলকালি বা
কি হয় তীব্র খাপ হব নয় উদাহরণস্বরূপে সোডিয়াম খাদ্য চাই অ্যালকালি হয় এই ক্ষারকও হয় কিন্তু এটা আমি কিন্তু অ্যালুমিনিয়াম খাদ্য চাই বা অ্যামোনিয়াম খাদ্য চাই বা ক্যালসিয়াম খাদ্য চাই এইবিল কিন্তু ক্ষারক হয় অ্যালকালি নয় কেলেকা হয় সেটা পানীত সম্পূর্ণভাবে আহরিত নয় ঠিক আছে এটা তোমালোক আর একটা মানে তোমালোক এই পাঠটো প্রারম্ভ হয়ে গেলে কোথাও যে কেরালা তিতা নিমপাত তিতা কুইনাইন তিতা কি কারণে হয় সেই কথাটো তোমাকে মোক কৈছিল তোমালোকে উৎসুক মন এটা আছিলে হয়তো শিকিবলে কি কারণে হয় জানিবলৈ মন যোৱা নাছিলে নেবাৰ এতিয়া এই কথাখিনি তোমালোকে যদি মন কৰা হয় কথাটো গম পাবা তোমালোকে চোৱা মানে কি হ'ল কেৰেলা বা নিমপাত বা তোমাৰ কি হ'ল কুইনাইন কুইনাইন যদি এইবিলাক কি হ'ল অভিজ্ঞতা কৰা হয় কি থাকে নাইট্ৰজেনযুক্ত কি থাকে জৈৱ যৌগ থাকে বুঝছানে কি থাকে নাইট্ৰজেন জাতীয় জৈৱ নাইট্ৰজেনযুক্ত কি থাকে জৈৱ যৌগ থাকে আৰু যাৰ কাৰণে কি হ'ল এলকালি ধৰণৰ এলকালি যিটো ধৰ্ম প্ৰদৰ্শন কৰে অৰ্থাৎ পানীত আয়নিত হ'লে খাদ্য চাকন কৰে বুঝছানে আৰু সেই সেই পদাৰ্থ কি বুলি কোৱা হয় এলকাইড এলকালয়েড বুলি কোৱা হয় কি বুলি কোৱা হয় এলকালয়েড আৰু এই এলকালয়েডখিনিৰ উপস্থিতিৰ কাৰণে তিতা কেৰেলা নিম বা কুইনাইন আদি কি হয় তিতা স্বাদটো মানে আমাৰ খাৰকৰো স্বাদটো কি হয় তিতা হয় অৰ্থাৎ এলকালয়েডৰো স্বাদটো তিতা হয় বুজি পাইছানে তাৰপৰা এতিয়া তোমালোকে চোৱা এতিয়া তোমাৰ কি হ'ল আমি এতিয়া আগতে যেনেকৈ এচিডত পাইছিলোঁ পানীৰ উপস্থিতি ভিত্তিত মানে এচিডৰ দুটা ভাগত বিভক্ত কৰিছিলোঁ মানে কি কৈছিলোঁ গাৰ এচিড আৰু লঘু এচিড ঠিক একেদৰে খাৰকৰ ক্ষেত্ৰতো তাত থকা পানীৰ পৰিমাণৰ ভিত্তিত কি কৰা হৈছে খাৰকৰ দুটা ভাগত আকৌ বিভক্ত কৰা হৈছে প্ৰথম প্ৰকাৰটো হ'ল গাৰ খাৰক কনচেনট্ৰেটেড বেচিছ অৰ্থাৎ খাৰকৰ জৰিয়তে ওপৰত মানে কি হ'ল তোমাৰ আমি জানো দ্ৰৱ আৰু কি থাকে দ্ৰাৱক আৰু দ্ৰাৱ্য থাকে মেক্সিমাম তাতো দ্ৰাৱক হয় নহয় তাত দ্ৰাৱ্যটো কম পৰিমাণে থাকে থাকেনে এতিয়া কথাটো হ'ল কি কোনবিলাক গাৰ খাৰক হ'ব যিবিলাক খাৰকৰ দ্ৰৱত বুজি পাইছানে দ্ৰৱৰ দ্ৰাৱকত মানে সৰ্বাধিক যিমানখিনি পৰিমাণৰ তোমাৰ খাৰক পদাৰ্থখিনি তোমাৰ দ্ৰৱীভূত হ'ব পাৰে দ্ৰৱীভূত হৈ থাকে তেনে কি হ'ল খাৰকক কি বুলি কোৱা হয় তেতিয়াহ'লে গাৰ খাৰক বুলি কোৱা হয় বা কনচেনট্ৰেটেড বেচেছ বুলি কোৱা হয় উদাহৰণ হিচাপে তোমাৰ চোৱা গাৰ ছডিয়াম হাইড্ৰক্সাইড গাৰ পটেছিয়াম হাইড্ৰক্সাইড গাৰ এমনিয়াম হাইড্ৰক্সাইড এইবিলাক হ'ল তেতিয়াহ'লে গাৰ খাৰকৰ উদাহৰণ বুজি পাইছানে আৰু নেক্সট প্ৰকাৰটো হ'ল লঘু খাৰক ডাইলুট বেছ অৰ্থাৎ যি খাৰকৰ জলীয় দ্ৰৱ তুলনামূলক হয় কম শতাংশৰ যি খাৰক পদাৰ্থ দ্ৰৱীভূত হৈ থাকে তেনে খাৰক কি বুলি কোৱা হয় লঘু খাৰক বুলি কোৱা হয় হয় উদাহৰণস্বৰূপে কি হ'ব তেতিয়া লঘু ছডিয়াম হাইড্ৰক্সাইড লঘু পটেছিয়াম হাইড্ৰক্সাইড লঘু এমনিয়াম হাইড্ৰক্সাইড এইবিলাক তেতিয়াহ'লে লঘু খাৰকৰ উদাহৰণ অৰ্থাৎ খাৰকবিলাক কি হয় আমি দেখিছোঁ তেতিয়াহ'লে হাইড্ৰক্সাইড যৌগ এই হাইড্ৰক্সাইড যৌগবিলাক কি হয় তেতিয়াহ'লে খাৰক হয় হয়নে নেক্সট এতিয়া চোৱা আমি ধৰি লওক খাৰকৰ প্ৰকাৰৰ কথা গম পালোঁ এতিয়া আমাৰ পাঠটোত আমি কৈছিলোঁ পূৰ্বতে যেতিয়া আমি পাঠটো আৰম্ভণি কৰিছিলোঁ তাতে কৈছিলোঁ যে খাৰক খাৰকৰ প্ৰকাৰ ধৰ্মৰ ব্যৱহাৰৰ বিষয়ে আমি আলোচনা কৰিম এতিয়া আমি নেক্সট প্ৰকাৰ আমি আলোচনা কৰিবলৈ লৈছোঁ খাৰকৰ ধৰ্ম খাৰকৰ ধৰ্ম বুলি কোৱাৰ লগে লগে যেনেকৈ আমি এচিডৰ ক্ষেত্ৰত ভৌতিক আৰু ৰাসায়নিক ধৰ্ম পাইছিলোঁ ঠিক সেইদৰে খাৰকৰ ক্ষেত্ৰতো ভৌতিক আৰু ৰাসায়নিক ধৰ্ম দুই ধৰণৰ ধৰ্ম আছে এতিয়া খাৰকৰ ভৌতিক ধৰ্মবিলাক কি আছে খাৰকৰ স্বাদ তিতা অলৰেডি তোমালোকৰ লগত মই এতিয়া আলোচনা কৰিছোঁ তাৰপিছত মই কৈছোঁ তোমালোকে চাবোনবিলাক চাবোনবিলাক চুলে পিছল পিছল লাগে চাবোনত অৱশ্যে খাৰক থাকে খাৰকবিলাক চুই চালে আমাৰ কি হ'ব পিছল পিছল বুজি পাইছানে নেক্সট হ'ল খাৰকৰ বিদ্যুতৰ ৰূপ পৰিৱৰ্তন কেলে হয় তোমাৰ চোৱা আমি জানো যে কেতিয়া আয়নবিলাক মানে পৰিবহণ হ'লেই বিদ্যুৎ চালিত হয় এতিয়া তোমাৰ কি হয় খাৰকবিলাক জৰিয়তে ওপৰত কি হ'ল হাইড্ৰক্সাইড আয়ন মুক্ত কৰে বা তাক কেটাইনটো মুক্ত কৰে যদি ধাতুৰ হাইড্ৰক্সাইড থাকে কেটাইনটো মুক্ত কৰে সেই আয়নবিলাকৰ পৰিবহণ ঘটে ফলত বিদ্যুৎ পৰিচালিত হ'ব গতিকে কথাটো হ'ল খাৰক বিদ্যুতৰ ৰূপ পৰিৱৰ্তন ঠিক আছে তাত নেক্সট আছে আমি খাৰকে ৰঙা লিপমাছৰ পৰা নীলা কৰে এই কথাখিনি আমাৰ কথাটো হ'ল কি আৰু নেক্সট দিছোঁ আছে খাৰকে বৰহীন ফিনলক খেনিল গুৰপীয়া ৰঙলৈ পৰিৱৰ্তন এইবিলাক হ'ল ভৌতিক ধৰ্ম এইবিলাকৰ তোমাৰ চোৱা লিপমাছৰ কথা ক'লোঁ বা ফিনলক খেনিলৰ কথা ক'লোঁ এইবিলাক হ'ল সূচক এই সূচকবিলাকৰ বিষয়ে তোমালোকক এই পাঠটোৰ এটা অংশত তোমালোকক বিশদভাৱে মই আলোচনা কৰিম মোটামুটিকৈ কথাখিনি আমাৰ ধৰ্মখিনি আলোচনা কৰোঁ তোমালোকে এই কথাখিনি জানি থোৱা খালী কথা হ'ল খাৰকে কি হ'ল ৰঙালী মাছ নীলা কৰে অৰ্থাৎ এইটো প্ৰাকৃতিক সূচক এটা আৰু ফিনোলেক্সিন এটা সংশ্লেষিত সূচক বুজি পাইছা এই বিষয়ে আমি আলোচনা কৰিম এইকেইটা কথা তোমালোকে জানি থোৱা নেক্সট বাৰু যি কি নহওক এতিয়া নেক্সট আমি আলোচনা কৰিম খাৰকৰ ৰাসায়নিক ধৰ্মৰ বিষয়ে বুজি পাইছানে এতিয়া খাৰকে কিছুমান ধাতুৰ লগত বিক্ৰিয়া কৰি কি কৰে হাইড্ৰজেন গেছ উৎপন্ন কৰে চোৱা চোৱা জিংক জিংকে ছডিয়াম হাইড্ৰক্সাইডৰ লগত বিক্ৰিয়া তাত কিয় তাপ লাগিব তাপ লাগিব তাপৰ পৰিৱেশ লাগিব তেতিয়া ছডিয়াম জিংকে তাৰ কি কৈছে হাইড্ৰজেন গেছ উৎপন্ন কৰিছে ইয়াত মই কৈছোঁ যে কিছুমান ধাতুৰ লগতহে বিক্ৰিয়া কৰে সকলোবিলাক ধাতুৰ লগতে কিন্তু মন কৰিবলৈ কথাটো কিয় ধাতুৱে সকলোবিলাক খাৰকে সকলোবিলাক ধাতুৰ লগত বিক্ৰিয়া নকৰে ঠিক আছে এইটো এটা এটা ৰাসায়নিক ধৰ্ম নেক্সট নেক্সটটো হ'ল তোমাৰ চোৱা খাৰকে এচিডৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে যেনে কি উৎপন্ন কৰে লৱণ আৰু পানী উৎপন্ন কৰে
এই বিজ্ঞাত কি বুলি কোৱা প্ৰথমত বিজ্ঞাত বুলি কোৱা হয় এই প্ৰথমত বিজ্ঞাত তোমাৰ চোৱা ইয়াত কি পাইছো হাই এইটো তোমাৰ চোৱা এই ইয়াত কোৱা তোমাৰ এইটো এটা এনেকৈ লিখিব পাৰো এইচ প্লাছ একুৱাচ এইটো মানে কথাটো হ'ল আমি জানো মানে এচিডবিলাকত কি থাকে পানীত আয়নটো হ'লে হাইড্ৰজেন আয়ন মুক্ত অৰ্থাৎ এচিডৰ পৰা হাইড্ৰজেন আয়নটো আহিলে এইচ প্লাছ আয়ন আৰু খাৰবিলাকত কি আহিলে অ' এইচ মাইনাছ আয়ন হয়নে একুৱাচ লগ লাগি এইটো পানী অণু সৃষ্টি এইটো প্ৰথমত বিজ্ঞাত প্ৰথমিত হৈ পিনি কি পানী অণু ঠিক আছে নেক্সটটো আমাৰ ৰাসায়নিক ধৰ্ম হ'ল কি হ'ল খাৰকে অধাটোৰ লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে বুজি পাইছানে চোৱাচোন এই কেলছিয়াম হাইড্ৰক্সাইডে কাৰ্বন ডাই অক্সাইডৰ লগত বিক্ৰিয়া কৰিলে কেলছিয়াম কাৰ্বনেট লৱণ লগতে পানী উৎপন্ন হৈছে এতিয়া এই কোৱেশ্যনটো তোমালোকক মই একেধৰণৰ এচিডত মই কৈছিলোঁ এতিয়া তোমাৰ চোৱা এইটো প্ৰথমত বিক্ৰিয়া হয়নে এইটো কেলছিয়াম হাইড্ৰক্সাইডটো হ'ল খাৰক হয়নে আমি জানো যে কিয় প্ৰথমত বিক্ৰিয়া কি আছিলে তোমাৰ এচিড আৰু খাৰক লগ লাগি লৱণ আৰু পানী উৎপন্ন কৰে হয়নে ইয়াত তেতিয়াহ'লে খাৰক এতিয়া এইটো মানে নাজানো কি পদাৰ্থ এতিয়া এইটো কি কেলছিয়াম কাৰণে লৱণ লগতে পানী উৎপন্ন কৰিছে কৰিছেনে গোটেই কথা হওক খাৰক আমাৰ ধাৰণা মতে আমি যিটো ধাৰণা পাইছিলোঁ প্ৰথমত বিক্ৰিয়া যিটো ধাৰণা পাইছিলোঁ খাৰক আৰু এচিডৰ মাজত বিক্ৰিয়া কৰি কি উৎপন্ন কৰে লৱণ আৰু পানী উৎপন্ন কৰে যদি এইটো খাৰক হয় এইটো লৱণ হয় এইটো পানী হয় তেন্তে এইটো কি হ'ব তেতিয়া কাৰ্বন ডাই অক্সাইড এচিড হ'ব ডেফিনেটলি এচিড হ'ব গতিকে কথাটো হ'ল কি চোৱা অধাটোৰ অক্সাইড হ'ব তেতিয়াহ'লে কি হ'ব তেতিয়াহ'লে এচিড হ'ব বুজি পাইছানে এইটো মই ইম্পৰ্টেণ্ট কুৱেশ্যন দেই তোমালোকৰ মই যেনেকৈ এচিডত কৈছিলোঁ আমি পাইছিলোঁ যে ধাতুৰ অক্সাইডবিলাক কি পাইছিলোঁ তোমালোকে আছিলে খাৰক ধৰি পাইছিলোঁ আৰু অধাটোৰ অক্সাইডসমূহ দেখি যায় এইটো প্ৰথমত বিক্ৰিয়া ধৰণৰ এটা বিক্ৰিয়া কৰিছে গতিকে অধাটোৰ অক্সাইডবিলাক কি হ'ব তেতিয়াহ'লে তোমালোকে এচিড ধৰি বুজি পাইছানে ঠিক আছে এইটো কিন্তু ইম্পৰ্টেণ্ট দেই তোমালোকে মন কৰিবা একেদৰে ছডিয়াম হাইড্ৰক্সাইড লগত ছালফাৰ ডাইঅক্সাইড বিক্ৰিয়া কৰিলে কি হয় ছডিয়াম ছালফাইড লগতে কি পানী উৎপন্ন কৰিছে ঠিক আছে ইয়াতো ছডিয়াম হাইড্ৰক্সাইড তোমাৰ লক্ষ্য কৰা আৰু খাৰক হয় তেতিয়াহ'লে এইটো লৱণ আৰু পানী গতিকে এইটো কি হ'ব নেক্সট এতিয়া তোমালোকৰ কথা আমাৰ ধৰ্মবিলাক আমি পাঠটো ধৰ্মৰ কথাটো আলোচনা কৰিলোৱেই তাৰপিছত আমি আৰু দুটা আলোচনা কৰিবলগীয়া আছে বেছ বিষয়টো আলোচনা কৰোঁ খাৰকৰ ব্যৱহাৰ ইউজেছ অফ বেচেছ ঠিক আছে এতিয়া ছডিয়াম হাইড্ৰক্সাইড এবিধ খাৰক তাক ক'ত ব্যৱহাৰ কৰা হয় মই নলাৰ আৱৰ্জনা পৰিষ্কাৰ কৰিবলৈ ব্যৱহাৰ কৰা হয় আৰু গ্ৰীচ আদিৰ দৰে যিবিলাক লেতেৰা পদাৰ্থ সেইবিলাক পৰিষ্কাৰ কৰিবৰ কাৰণে কি হ'ল ছডিয়াম হাইড্ৰক্সাইডৰে কি হ'ল খাৰক ব্যৱহাৰ কৰা ইয়াৰ উপৰি কিছুমান খাৰকৰ ব্যৱহাৰ তোমালোকৰ তালিকা হয় তোমালোকে দিব যত্ন কৰি তোমালোকে লক্ষ্য কৰা এইবিলাক জানিলে তোমালোকে পৰীক্ষাত অহা যিকোনো ধৰণৰ প্ৰশ্ন তোমালোকে কৰিব পাৰিবা এতিয়া প্ৰথম প্ৰকাৰ হ'ল ছডিয়াম হাইড্ৰক্সাইড আমি খাৰক লৈছোঁ তাক আমি কি বুলি কৈছিলোঁ কষ্টিক ছ'ডা বুলি কৈছিলোঁ হয় নহয় পূৰ্বতে কষ্টিক ছ'ডা বুলি কৈছিলে ক'ত ব্যৱহাৰ কৰা হয় কাগজ চাবোন ডিটাৰজেন্ট আদি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰে আৰু পটেছিয়াম হাইড্ৰক্সাইড আমি কি বুলি কৈছিলোঁ নামটো সাধাৰণ নামটো কৈছিলোঁ কষ্টিক পটাছ তাক আমি ক'ত ব্যৱহাৰ কৰোঁ চাবোন বেটাৰী আদি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰোঁ নেক্সট হ'ল কেলছিয়াম হাইড্ৰক্সাইড তাত ক'ত ব্যৱহাৰ কৰা হয় তোমাৰ চোৱা প্লাষ্টিক চামৰা উদ্যোগ আদি ব্যৱহাৰ কৰা হয় মেগনেছিয়াম হাইড্ৰক্সাইড মই অলৰেডি তোমালোকক কৈছিলোঁ মেগনেছিয়াম দুগ্ধ বুলি কৈছিলোঁ আমাৰ পলিকল যেতিয়া যিবিলাক আমাৰ মাজতে এচিডিটি হ'লে আমি খাওঁ মেগনেছিয়াম দুগ্ধ তাত কি থাকে সেইটোতো মেগনেছিয়াম হাইড্ৰক্সাইড থাকে আমাৰ এইটো অম্লনাশক বুজিছানে অম্লনাশক হিচাপে ব্যৱহাৰ কৰে এচিডিটি দূৰ কৰিবৰ কাৰণে কি হ'ল এই অম্লনাশক হিচাপে কি ব্যৱহাৰ কৰে মেগনেছিয়াম দুগ্ধ বা মেগনেছিয়াম হাইড্ৰক্সাইড ব্যৱহাৰ কৰে ঠিক আছে তাৰপৰা নেক্সট আৰু এক প্ৰকাৰ তোমালোকৰ খাৰৰ কথা উদাহৰণ দিছোঁ তোমালোকে চোৱা এলুমিনিয়াম হাইড্ৰক্সাইড আৰু ইয়াত চোৱা প্ৰত্যেকবিধৰ যৌগৰ কি হ'ল হাইড্ৰক্সাইড আয়ন আছে বা হাইড্ৰক্সাইড যৌগ যোনবিলাক এটা খাৰকীয় যোনবিলাক যৌগ হয় সেইবিলাকত হাইড্ৰক্সাইড যৌগ ঠিকছেনে ইয়াত কি হ'ল ক্লিনজিং এজেণ্ট হিচাপে ব্যৱহাৰ কৰাৰ উপৰিও ৰাসায়নিক সাৰ প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰে ঠিক আছে নেক্সট ঠিক আছে আমি আজি মানে পাঠটোত যিকেইটা কথা আমি আলোচনা কৰিম বুলি কৈছিলোঁ পুনৰ আমাৰ তোমালোকৰ লগত আলোচনা কৰিলোঁ নিশ্চয় তোমালোকে মই পাঠটোৰ বিষয়বস্তুখিনি ভালধৰণে আয়ত্ব কৰিলা বাৰু যি কি নহওক আজি পাঠটো মই যিকেইটা কথা আলোচনা কৰিলোঁ সংক্ষেপে তোমালোকে পুনৰবাৰ মই কৈ দিব বিচাৰিছোঁ তোমালোকে চোৱা যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত আয়ন কৰে হাইড্ৰক্সাইড মুক্ত কৰে হাইড্ৰক্সাইড আয়ন মুক্ত কৰে সেইবিলাক পদাৰ্থ কি বুলি কোৱা হয় খাৰক বুলি কোৱা হয় ঠিক আছে আৰু পানী খাৰক আয়ন হোৱাৰ ভিত্তিত খাৰক দুটা ভাগত বিভক্ত কৰা হৈছে তীব্ৰ খাৰক বা এলকালি যিবিলাক সম্পূৰ্ণভাৱে আয়নিত হয় তাক তীব্ৰ খাৰক বা এলকালি বুলি কোৱা হয় আৰু যদি কম পৰিমাণে আয়নিত হয় তাক কি হয় মৃদু খাৰক বুলি কোৱা হয় ঠিক আছে
আর উদ্ভিদজাত কিছু পদার্থ কি থাকে, নাইট্রোজেনযুক্ত জৈবজগত থাকে, যি অ্যালকালি দ্রব্য ধর্ম প্রদর্শন করে তাকে কি কোয়া হয়, অ্যালকালাইড বলে কোয়া হয়, হয়নে? তেনে কথা কুকুর আছে বলে কিন্তু তোমালোক তিতা কেরালা আছে বলে কৈছিল, হুইনাই নিমপাত এইবিল স্বাদ তিতা হওয়ার কারণে কি হয়, তাহলে অ্যালকালাইড থাকে, মানে নাইট্রোজেন জাতীয় জৈবজগ থাকে, বুঝলে? যি অ্যালকালিজে ধর্ম প্রদর্শন করে, অর্থাৎ অ্যালকালিবিলাকে কি করে পানীত হাইড্রোক্সাইড মুক্ত করে, আর অ্যালকালাইডবিলাকও কি করে পানীত হাইড্রোক্সাইড মুক্ত করে, ঠিক আছে? এইখানে কথাকে আলোচনা করে তারপরে কি হল, আমার ক্ষারসমূহ ব্যবহার, ক্ষারসমূহ ধর্ম, ভৌতিক আর রাসায়নিক ধর্ম, গোটেকটা ধর্ম তোমালোক আলোচনা করল। আশা করি তোমালে পাঠটো সুন্দরভাবে আয়ত্ত করলা, আর যে কি নহক ইয়ার জড়িত কিন্তু সর সর প্রশ্ন তোমালে পাঠটো যান কথা মানে আয়ত্ত করলা, সর সর কিছু প্রশ্ন তোমালে করবলে যত্ন করবা। চাচ্ছা, প্রথমটো হল যে ক্ষারক কাক বোলে, মানে অলরেডি আলোচনা করেছো খারক কেটামান, খারকর কেটামান উদাহরণ দিবলে কইছো তোমালোক অলরেডি, মই তোমার ভিডিও পাঠত চাবা, মই তাতে আলোচনা করা হয়েছে, যদি ভালদরে চাই আছে তুমি নিশ্চয় এটাই পড়ে পাবে। আর পানীত আয়নিত হওয়ার উপর ভিত্তি করে খারকক কেটামান ভাগ করা হয়েছে, আর ভাগ কেটা কি, আর প্রত্যেকের একোটা করে রাসায়নিক সমীকরণ হওয়ার উদাহরণ দিয়া। অ্যালকালাইড বললে কি বোঝা, এটা অলরেডি তোমালোকক আলোচনা করেছিল, খারকর তিনটা রাসায়নিক ধর্ম লিখা, আর তিন প্রকার খারকর নাম লিখা, প্রত্যেকের একোটা করে ব্যবহার উল্লেখ করা। ছাত্র ছাত্রীসকল, আশা করো তোমালে মোট দ্বিতীয় পাঠ খারক, খারকর মানে কথা হল প্রকার, ধর্মর ব্যবহারের বিষয়ে সুন্দরভাবে কি হল আয়ত্ত করলা। আর ইয়াতে যদি কিনা জটিলতা থাকে ডেসক্রিপশন বক্সত মোট তোমালের হোয়াটসঅ্যাপ নম্বর থাকবে, তোমালে আমার ফ্লিপ ক্লাসরুমের যদি মেইল আইডি থাকি তাকে তোমাকে মেইল করবো, তার ইয়ার উপরে তোমালক আমি বিভিন্ন আমার শিডিউল মতে তোমালোকের লাইভ ইন্টারেকশন করি, তাতে তোমালোকের জটিলতাবিল আলোচনা করবা। আজিলে পাঠটো ইমানটা সামৰিছো, ধন্যবাদ।